এবাৰ নিশ্চয়কৈ 10টা ওয়ার্ডৰ ভিতৰত অতি কমেও আমি 7টা জিকিম কাৰণ কেলে রাইজে যিমানখিনি মই সহাৰি পাইছো বিভিন্ন জাতি জনগোষ্ঠী 10টা ওয়ার্ডত আমি এই বিগত কালচুৱাৰ যেটো কেনভাসিংত সকলো এটা কথাই কৈছে যে ভাৰতীয় জনতা পাৰ্টিক আমি যিমানখিনি ভাবিছো যে বহুতখিনি আশা কৰি ভোট দিছিলোঁ আমি এমপি ইলেকশ্যনত দিছিলোঁ এমএলএ ইলেকশ্যনত কিন্তু গম পালোঁ তেওঁলোকৰ সকল মিছা প্ৰতিশ্ৰুতি আৰু কোনো ধৰণৰ তেওঁলোকৰ পৰা আশা কৰিব নোৱাৰি সেইকাৰণে আমাৰ নিজৰ নগৰ নিজৰ ৰাঙাপাৰা নিজৰ নগৰ সভা যাতে আমি কোনো পধ্যে এবাৰ বিজেপি বহিব নিদিওঁ আৰু কংগ্ৰেছ নিশ্চয়কৈ জয়ী হ'ব মই এটা কথা তেওঁলোকে যিমান বেছি কষ্ট কৰিছে মোৰ দুখ লাগিছে যে আজি এজন এম এল এ এম পি একেবাৰে কাৰণ তেওঁলোকে নিশ্চয়কৈ গম পাইছে যে হাৰিব সেইকাৰণে অতি দিনে ৰাতিয়ে লাগি ফুৰিছে কিন্তু এবাৰ তেওঁলোকে অতি কষ্ট কৰি যিমান কষ্ট কৰক আমি আমাৰ কাম কৰি আছোঁ আমাৰ গলি গলি দিনে ৰাতিয়ে প্ৰচাৰ চলি আছে আমি 100% জিকিম 100%